মোৰ মাতৃ দুৰ্ভাগ্যজনকভ আজি শাৰীৰিক সুস্থতাৰ কাৰণে আজি অসমত নাই তেওঁ চিকিৎসা ইতিমধ্যে গ্ৰহণ কৰি আছে দিল্লীত আৰু সেই কাৰণে আজি ইয়াত অসমৰ নিশ্চয় মই ব্যক্তিগতভাৱেতো আমাৰ সকলৰ লগত ভাল অসমীয়া নৱবৰ্ষৰ শুভেচ্ছা তেখেতক জনাইছোঁ ইয়াৰ পূৰ্বেও মই ৰঙালী বিহুৰ লগ তেখেতক জনাইছোঁ আৰু আশা কৰোঁ যে যোৰহাটৰ

হয় মোক মোৰ কাৰণেও অলপ মানে এটা এটা বেলেগ বেলেগ এবাৰ এটা অভিজ্ঞতা হ'ব আৰু চাওঁ এতিয়া আশা খালী মই বতৰটোৱে চাইছোঁ বতৰ যদি ভাল হৈ থাকে